গৰ্ভত ল'ৰা হোৱাৰ সকলোতকৈ সঠিক আৰু সোনকালে দেখা দিয়া লক্ষণ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি এই প্ৰেগনেন্সি ভিডিঅ'টিত আমি জানিম গৰ্ভত ল'ৰা হোৱাৰ সকলোতকৈ সঠিক আৰু সোনকালে দেখা দিয়া লক্ষণৰ বিষয়ে। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলা যিটো প্ৰথম তিনিমাহ, সেই তিনিমাহটো পাৰ হৈ যায়। যেতিয়া চতুৰ্থ মাহত ভৰি দিয়ে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাৰ অলপ অলপ পেট দেখা দিবলৈ ধৰে, যাৰ বাবে কি হয়, গৰ্ভৱতী মহিলাৰ জনাৰ উৎসুকতা থাকে যে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, আপোনালোকে জানে ভাৰতৰ লিংগ পৰীক্ষা কৰিব নোৱাৰি, ভাৰতৰ লিংগ পৰীক্ষা কৰাটো দণ্ডনীয় অপৰাধ হয়, আপোনালোকে কোনো ধৰণৰ মেডিকেল হেল্প ল'ব নোৱাৰে। কিন্তু এনেকুৱা কিছুমান উপায় আছে বা লক্ষণ আছে যাৰ দ্বাৰা আপোনালোকে গম পাব পাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, এইখিনিতে মই আপোনালোকক কৈ দিওঁ, মোৰ চেনেলে কোনো লিংগ ভেদভাৱ ছাপোৰ্ট নকৰে। মই ভিডিঅ' বনোৱাৰ উদ্দেশ্য এইটোৱে যে কিছুমান গৰ্ভৱতী মহিলাৰ যিটো জনাৰ উৎসুকতা, সেই উৎসুকতা কম কৰাৰ কাৰণে মই ভিডিঅ' বনাওঁ, বাকী মোৰ একো উদ্দেশ্য নাই। গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ শৰীৰৰ বিভিন্ন ধৰণৰ পৰিৱৰ্তন দেখা যায়, শাৰীৰিকভাৱে হওক বা মানসিকভাৱে হওক বা হৰ্মনৰ পৰিৱৰ্তন দেখা যায়। আৰু আজি মই এনেকুৱা দুটা লক্ষণৰ বিষয়ে ক'ম যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছতে দেখা যায়। এক নম্বৰতে ব্ৰেষ্ট কলা হোৱা। গৰ্ভাৱস্থাৰ প্ৰথমতে যদি এজনী গৰ্ভৱতী মহিলাৰ ব্ৰেষ্ট যিটো নিপ্পলৰ যি ৰং কলা হৈ গৈ আছে, লগতে ব্ৰেষ্টৰ বিষ আছে, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ হয় বুলি। দ্বিতীয়তে প্ৰাইভেট পাৰ্ট, মানে গৰ্ভাৱস্থাৰ যদি প্ৰথমতে যদি প্ৰাইভেট পাৰ্টৰ বিষ থাকে, লগতে তাৰ পৰা যদি অলপ অলপ বগা পানী যায়, অৰ্থাৎ বগা চাপ যায়, তেন্তে জানিব যে এইটো এটা গৰ্ভত ল'ৰা সন্তান থকাৰে লক্ষণ হয় বুলি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে গৰ্ভত ল'ৰা হোৱাৰ সকলোতকৈ সঠিক আৰু সোনকালে দেখা দিয়া লক্ষণ। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে, তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেঞ্চি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেঞ্চি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।